Hello friends, welcome back to our channel Educational Sad. আমি আলোচনা কৰিম Assam Special TET আহিব পৰা সম্ভাৱ্য কোৱেশ্চন সম্পৰ্কে অসমীয়া বিষয়টো যেহেতু কম্পালসৰি আৰু অসমীয়া বিষয়ত কিছুমান আহিব পৰা সম্ভাৱ্য কোৱেশ্চন আমি এই ভিডিঅ'ত আলোচনা কৰিম আৰু নেক্সট ভিডিঅ'ত এনেকৈ আমি আলোচনা কৰি যাম যিবিলাক ইম্পৰ্টেণ্ট কোৱেশ্চন ঠিক আছে যদি আপোনালোকে আমাৰ ভিডিঅ'টো ভাল পায় লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰিব ঠিক আছে আৰু বেলটো প্ৰেছ কৰি দিব ফৰ মোৰ ইনফৰমেশ্যন ওকে সো লেটস ষ্টাৰ্ট দ্য ভিডিঅ' মোৰ ওপৰত কিছুমান কোৱেশ্চন আছে কোৱেশ্চনসমূহ হৈছে অসমীয়া ভাষাৰ মাতৃভাষা কি মানে অসমীয়া ভাষাটো মূলতে কি আছিল আগতে সংস্কৃত প্ৰাচীন আৰ্য ভাষাৰ বিকাশৰ স্তৰ কেইটা কি কি যে আৰ্য ভাষা আমি গম পালোঁ আৰ্য অনাৰ্য হয়নে তো প্ৰাচীন আৰ্য ভাষাৰ বিকাশৰ স্তৰ কেইটা আৰ্য ভাষাটোতে এনেকৈ এদিনতে হৈ যোৱা নাই তো আৰ্য ভাষাৰ আৰতো তিনিটা বিশেষকৈ স্তৰ আছে সেইকেইটা হৈছে প্ৰাচীন ভাৰতীয় আৰ্য ভাষা মধ্য ভাৰতীয় আৰ্য ভাষা আৰু নব্য ভাৰতীয় আৰ্য ভাষা এই তিনিটা প্ৰাচীন আৰ্য ভাষাৰ বিকাশৰ স্তৰ তাৰপিছত 3 নম্বৰ কুৱেশ্যনটো কোনটো প্ৰাচ্য অপভ্ৰংশৰ পৰা অসমীয়া ভাষাৰ জন্ম হৈছে এইটো আমি আগতে পাইছোঁ ন কামৰূপী প্ৰাকৃত এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন যে কোনটো প্ৰাচ্য অপভ্ৰংশৰ পৰা অসমীয়া ভাষাৰ জন্ম হৈছে এনচাৰটো হৈছে কামৰূপী প্ৰাকৃত তাৰপিছত আছে নেক্সট কুৱেশ্যন 4 নম্বৰ অসমীয়া লিখিত সাহিত্যৰ প্ৰাচীনতম চানেকি কি এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন লিখিত সাহিত্যৰ প্ৰাচীনতম চানেকি যে আগতে চৰ্যাপদসমূহ আছিল লিখিত সাহিত্যৰ চানেকি তাৰপিছত উমাচল লিপি কোন শতিকাৰ আমি পালোঁ ন লিপিসমূহ হয় না উমাচল লিপি আছিল 5ম শতিকাৰ তাৰপিছত আৰু এটা কুৱেশ্যন আছে প্ৰাচীন অসমত প্ৰচলিত অনাৰ্যমূলীয় ভাষা এটিৰ নাম লিখা আৰ্যমূলীয় আৰু অনাৰ্যমূলীয় ভাষা অনাৰ্যমূলীয় প্ৰাচীন ভাষাটো হৈছে বড়োৰুচি ভাষা তাৰপিছত নেক্সট কুৱেশ্যন প্ৰাচীন অসমত অনাৰ্যমূলীয় ভাষাসমূহ কোন ভাষাগোষ্ঠীৰ অন্তৰ্গত আছিল যিসকল অনাৰ্যমূলীয় ভাষা আছিল তেওঁলোক অন্তৰ্গত আছিল বিশেষকৈ চীন তিব্বতীয় ভাষা গোষ্ঠীৰ ঠিক আছে ওকে নেক্সট আমি আলোচনা কৰিম অসমীয়া মৌখিক সাহিত্য এতিয়া অসমীয়া মৌখিক সাহিত্যনো কি সেই বিষয়ে আমি চাওক লিখিত সাহিত্য সৃষ্টি হোৱাৰ আগতে মৌখিক সাহিত্যৰ সৃষ্টি হৈছিল মানে মুখে মুখে কোৱা যিটো সাহিত্য সেইটো হৈছে মৌখিক সাহিত্য লিখিত সাহিত্যটো পিছতহে সৃষ্টি হৈছে অনাখৰি চহা লোকৰ মুখে মুখে প্ৰচলিত সাহিত্যকে মৌখিক সাহিত্য বোলে অসমীয়া সাহিত্য মৌখিক সাহিত্যৰ বিভিন্ন উপাদানেৰে সমৃদ্ধশালী প্ৰাক আৰ্যকালতেই অদ্ভুত বহুতো সাহিত্য আজিও পৰিৱৰ্তনৰ মাজেৰে অসমীয়াৰ মাজত প্ৰচলিত হৈ আছে সেইবোৰৰ ভিতৰত সাধুকথা বা কাহিনী সাঁথৰ কিংবদন্তি বিহুগীত বনগীত গৰখীয়া গীত নিচুকনি গীত ফুলকোঁৱৰৰ গীত মণি কোঁৱৰৰ গীত আইনাম বিয়ানাম ডাকৰ বচন ফকৰা যোজনা আদিৰ নাম উল্লেখ কৰিব পাৰি এইসমূহ যিবিলাক মুখে মুখে চলি আহিছিল মানুহৰ সেইসমূহক মৌখিক সাহিত্য বুলি কোৱা হয় আৰু সেই বস্তুসমূহ সেই সাহিত্যসমূহ এতিয়াও বহুত জনপ্ৰিয় হোৱা দেখা যায় ইয়াৰ ওপৰত কিছুমান কুৱেশ্যন আছে কুৱেশ্যন নম্বৰ 1 মৌখিক সাহিত্য বুলিলে কি বুজা এইটো হ'ব অনাখৰি চহালোকৰ মুখে মুখে প্ৰচলিত সাহিত্যসমূহে হ'ল মৌখিক সাহিত্য নেক্সট কুৱেশ্যন অসমীয়া মৌখিক সাহিত্যৰ ভাগকেইটা কি কি মৌখিক সাহিত্যৰ ভাগকেইটা হ'ল লোকগীত ফকৰা যোজনা আৰু প্ৰবচন আৰু সাধুকথা এই তিনিটা বিশেষ ভাগত ভগোৱা হৈছে লোকগীত ফকৰা যোজনা আৰু প্ৰবচন আৰু সাধুকথা 3 নম্বৰ কুৱেশ্যন ফকৰা যোজনা আৰু প্ৰবচন কি এনচাৰ হ'ব ফকৰা যোজনা আৰু প্ৰবচন হ'ল চহালোকৰ সাংসাৰিক অভিজ্ঞতালব্ধ জ্ঞানমূলক নীতি বিভিন্ন সময়ত প্ৰচলিত জীৱন চৰ্যা আৰু আদৰ্শবাদ জাতিৰ মনস্তত্ব আচাৰ ব্যৱহাৰ আৰু বহু ক্ষেত্ৰত সমালোচনাও এইবোৰত পোৱা যায় নেক্সট কুৱেশ্যন আছে 4 নম্বৰ লোকগীতৰ ভাগ তিনিটা কি কি এতিয়া লোকগীত আকৌ কেনেকুৱা হ'ব পাৰে তিনিটা অনুষ্ঠানমূলক লোকগীত আখ্যানমূলক আৰু বিবিধ বিষয়ক নেক্সট কুৱেশ্যন বেলাত বা কাহিনী গীত বুলিলে কি বুজায় বেলাত কি এতিয়া এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন যি গীতত একোটা কাহিনী বা আখ্যান বৰ্ণনা কৰা হয় তাকে বেলাত বা মালিতা বা কাহিনী গীত বুলি বোলে
মণি কোঁৱৰৰ গীত, বৰফুকনৰ গীত আদি বেলাডৰ উদাহৰণ। তো এতিয়া এইকেইটা ইম্পৰ্টেণ্ট হ'ব পাৰে যে বেলাডৰ উদাহৰণ যদি আহে মণি কোঁৱৰৰ গীত আৰু বৰফুকনৰ গীত। আৰু বেলাডত বিশেষকৈ এটা কাহিনী বা আখ্যান বৰ্ণনা কৰা থাকে, গতিকে সেইবিলাকক বেলাড বুলি কোৱা হয়। তাৰপিছত নেক্সট কুৱেশ্যন, হুঁচৰি গীত কি? উত্তৰ হ'ব বহাগ বিহুত গাঁৱৰ ৰাইজে ঢোল পেঁপা তাল আদি লৈ গৃহস্থৰ ঘৰে ঘৰে সামূহিকভাৱে গোৱা গীতেই হুঁচৰি গীত। এই গীতবোৰ যৌন ভাৱবৰ্জিত গহীন গীত। ঠিক আছে, তো এইটো সকলোৱে সম্ভৱতঃ জানেই এই এনচাৰটো। বাকী বেলাডটো ইয়াৰ ইম্পৰ্টেণ্ট, আৰু বাকী এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে মেবি, যিহেতু চিলেবাছত আছে, গতিকে এইখিনি বস্তু দি দিছোঁ। আই হোপ ইয়াৰ পৰা আপোনালোকৰ লাভ হ'ব। মই নেক্সট ক্লাছত অন্য কিছুমান বিষয় আলোচনা কৰিম। ঠিক আছে, থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'। হেভ এ গ্ৰেট ডে।